হে দোস্ত, এইবার যুদ্ধত আমি টেকনলজি দেখিলোঁ, ড্ৰোন আক্ৰমণ দেখিলোঁ। ভাৰতেও বোলে ড্ৰোন এৰি দি আছে পাকিস্তানলৈকে, পাকিস্তানৰ কিবা কিবি ধ্বংস কৰি দিছে ড্ৰোনেৰে। সেইফালে পাকিস্তানেও পুৰা ভাৰতৰ ওপৰত ড্ৰোন এৰি দি আছে। তো কেনেহেন ড্ৰোন মানে, কি ড্ৰোন মানে? আগতে ড্ৰোন বুলি ক'লেতো আমাৰ মাইণ্ডত এইটোৱে আছিল যে ভিডিঅ' কৰা ড্ৰোন। তাৰপিছত শুনিব পালোঁ যে ড্ৰোনেৰে প্ৰডাক্ট ডেলিভাৰী কৰিব পাৰি, ড্ৰোনেৰে আনকি যুদ্ধ কৰিব পাৰি। সেই যুদ্ধ আমি দেখিলোঁ। কিন্তু এক ছেকেণ্ড আপোনালোকে যেনেকৈ ভাবে তেনেহেন ড্ৰোন নহয় বস্তুবিলাক। মানে বলক, ভাৰতৰ লগত কেনেহেন ড্ৰোন আছে, পাকিস্তানৰ লগত কেনেহেন ড্ৰোন আছে, কোনে চলায় সেই ড্ৰোন, কেনেকৈ আক্ৰমণ কৰে, গোটেইখিনি কথা জানিবলৈ হিষ্ট্ৰী কুস্তি চব মানে জানো আহক। বলক ভিডিঅ'টো ড্ৰোনক লৈ আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট আমি যদি গুগলত মাৰি দিওঁ হোৱাট ইজ এ ড্ৰোন, কি আহিব? এ আনমেণ্ড এয়াৰক্ৰাফ্ট, মানে মানুহ নথকা এটা যন্ত্ৰ যিয়ে আকাশত উৰে। এতিয়া এনেকুৱা নহয় সেইটো যন্ত্ৰই হ'ব লাগিব। যদি আপুনি বেলুন এটাত কিবা কিবি ভৰাই ওপৰত এৰি দিয়ে সেইটোকো ড্ৰোন বুলি ধৰা হ'ব। আৰু মই এই এক্সাম্পলটো কি কাৰণে দিলোঁ, ফাৰ্ষ্ট ড্ৰোন যুদ্ধখন 1849 হৈছিল, 1800 চনতে। কেনেকৈ হৈছিল? অষ্ট্ৰিয়া দেশখনে ভেনিছৰ ওপৰত এখন যুদ্ধত আক্ৰমণ চলাইছিল। বেলুনত কিছুমান এক্সপ্লজিভ ভৰাই দিছিল, কিছুমান এনেকুৱা ব্লাষ্ট হ'ব পৰা পদাৰ্থ বেলুনত ভৰাই দি বেলুনটো উৰাই দিয়ে, আৰু সেই বেলুনটো গৈ পিনে ভেনিছ চহৰত পৰে। তো ক'ব গ'লে এইটো কেনেকুৱা, কোনো মানুহ নাই বেলুনটোত, গৈ পিনে পৰে, মানে আল্টিমেটলি ড্ৰোন এটেক টাইপে। আৰু তাৰ পৰাই লাহে লাহে ড্ৰোনৰ এই এটেকৰ হিষ্ট্ৰীটো আৰম্ভ হ'ল। এতিয়া ডাইৰেক্ট আহিছোঁ আমি ভাৰতৰ লগত বাৰু কেনে ড্ৰোন আছে। ছাৰ্ভিলেঞ্চৰ কাৰণে আছে ভাৰতৰ লগত হেৰন ড্ৰোন। তো হেৰন ড্ৰোন চবচে ডাঙৰ শক্তি ভাৰতৰ কাৰণে। ইজৰাইল দেশৰ পৰা এই ড্ৰোনখন অনা হৈছিল, বিভিন্ন মডেল পায় এইখন ড্ৰোনৰ, যেনেকৈ হেৰন MK1 এনেকুৱা ড্ৰোন 90খন অনা হৈছিল ইজৰাইলৰ পৰা। হেৰন MK1 ড্ৰোনক ভাৰতৰ প্ৰথম চকু বুলি ক'ব পাৰি, কাৰণ প্ৰায় 52 ঘণ্টা আকাশত ই নন ষ্টপ উৰি থাকিব পাৰে 35,000 ফিটত। আৰু প্ৰায় 3,000 কিলোমিটাৰ ৰেডিয়াছত ই উৰিব পাৰে। এনেকুৱা হেৰন মাৰ্ক 1 ড্ৰোনৰ দাম এখন 80 কৰোৰলৈকে পৰে, যিটো যিকোনো কণ্ডিশ্যনত ভাৰতক দেখাই থাকে কি চলি আছে বৰ্ডাৰত LOCত। তাৰপিছত আহে হেৰন মাৰ্ক 2, 1তকৈও উন্নত, যি আমাৰ ভাৰতৰ লগত 10খন আছে, যিয়ে যিকোনো কণ্ডিশ্যনত আনকি আৰ্মডো কৰিব পৰা যায়। জেনেৰেলি হেৰন ড্ৰোনবিলাক হৈছে ছাৰ্ভিলেঞ্চৰ কাৰণে, মানে এটেক কৰাৰ কাৰণে নহয়, কিন্তু হেৰন 2ত আপুনি আৰ্ম লগাই পিনে এটেকো কৰিব পাৰে। Indian Air Force has kept its recently received the highly capable, most advanced, strike-capable armed drones known as the Heron Mark 2. এনেকৈ ধৰক গোটেই ইণ্ডিয়াখন অনলি এইখন ড্ৰোনেৰেই চাব পৰা যায়। 110ৰ পৰা 125 কৰোৰ পৰে এখন ড্ৰোনত। With this, entire country can be surveilled from the same place. এতিয়া ড্ৰোনবিলাক বাৰু উৰুৱা কেনেকৈ হয় চাওক। এনেকুৱা ধৰণৰ কিছুমান ষ্টেচন থাকে য'ৰ ভিতৰত পাইলট বহি পিনে ড্ৰোন উৰাই। একবাৰ দেখাই দিছোঁ ভিতৰত কেনেকুৱা থাকে। এনেকুৱা সম্পূৰ্ণ ছিষ্টেম থাকে। এই ছিষ্টেমতে আমাৰ পাইলটে এটেক কৰে পাকিস্তানত গৈ পিনে প্ৰায় 1000 কিলোমিটাৰ দূৰত। এতিয়া এনেকুৱাও নহয় যে সকলো ড্ৰোন ভাৰতে বেলেগৰ পৰাই আনিছে, ভাৰতে নিজেও ড্ৰোন বনাই। কৈ আছোঁ কেনে ড্ৰোন বনাই, আৰু এইটো কৈ আছোঁ পাকিস্তানৰ লগত কেনে ড্ৰোন আছে, আৰু আনকি ভাৰতৰ লগত হেৰন টিপি ড্ৰোনো আছে। এইবিলাক হৈ গ'ল ছাৰ্ভিলেঞ্চ ড্ৰোন, মানে ছাৰ্ভিলেঞ্চ কৰে, ওপৰৰ পৰা চাই থাকে। এতিয়া এটেকিং ড্ৰোন কিছুমান আছে, যি ড্ৰোনে গৈ পিনে এটেক কৰিব পাৰে। ভাৰতৰ লগত আছে ৰাষ্টম 2 ড্ৰোন। এইখন ভাৰতে বনোৱা ড্ৰোন হয়, DRDOই বনাইছে। এই ড্ৰোনখনে কম্বেটো কৰিব পাৰে, মানে বোমা লৈ গৈ পিনে পেলাই আহিব পাৰে। 18 ঘণ্টা নন ষ্টপ উৰি থাকিব পাৰে, আৰু 2400 কেজিলৈকে বস্তু লৈ যাব পাৰি। এতিয়া অপাৰেশ্যন সিন্দুৰত ভাৰতে বাৰু কেনেহেন ড্ৰোন পঠাইছিল পাকিস্তানলৈকে? ভাৰতে পঠাইছিল স্কাই ষ্ট্ৰাইকাৰ ড্ৰোন, মানে এইখন ড্ৰোন। এই ড্ৰোনখন ইজৰাইল আৰু ভাৰতে দুয়োখন দেশে মিলি বনাইছে। ইজৰাইলৰ LV টেকনলজি আৰু ভাৰতৰ আলফা ডিজাইন, যিটো বৰ্তমান আদানীৰ এটা গ্ৰুপ হয়, এইটোৱে মিলি পিনে এইখন ড্ৰোন বনাইছিল, যিখন ড্ৰোনে পাকিস্তানৰ এই অৱস্থা কৰিলে। স্কাই ষ্ট্ৰাইকাৰ এখন ছুইচাইড ড্ৰোন হয়, মানে একবাৰ যোৱাৰ পিছত ড্ৰোনখনৰ উভতি নাহে। ড্ৰোনখনৰ ভিতৰতে পুৰা বোমা থাকে, আৰু ড্ৰোনখন মানুহে চলাই থাকে আৰু ইয়াৰ পৰা ষ্টেচনৰ পৰা প্ৰায় 100 কিলোমিটাৰ ৰেডিয়াছৰ এই ড্ৰোনখন যাব পাৰে। 10 মিনিটৰ ভিতৰতে 20 কিলোমিটাৰলৈকে এই ড্ৰোনখনৰ স্পীড আছে। প্ৰায় 10ৰ পৰা 20 কেজি বোমা ই লৈ যাব পাৰে, আৰু পুৰা একজেক্ট লোকেশ্যনত হিট কৰি ড্ৰোনো উৰাই যায়, বোমাও উৰাই যায়। আৰু এইখন ড্ৰোন অতি শীঘ্ৰে ৰাডাৰতো নাহে, সেইবাবে পাকিস্তানে গমেই নাপালে।
তাৰপিছত নেক্সট ভাৰতে পাকিস্তানলৈকে পঠোৱা ড্ৰোনখন হৈছে হাৰপ, যিখন ড্ৰোনে স্পেচিয়েলি ৰেডাৰ, এয়াৰ ডিফেন্স ছিষ্টেম এইবিলাক ধ্বংস কৰিব পাৰে। যে আমি যে শুনিছিলোঁ পাকিস্তানৰ এয়াৰ ডিফেন্স ছিষ্টেম ধ্বংস কৰিলে ভাৰতে হাৰপ ড্ৰোন প্ৰয়োগ কৰিয়ে ধ্বংস কৰা হৈছে। এই হাৰপ ড্ৰোন স্পেচিয়েলি ইজৰাইলৰ পৰা অনা হৈছে। ইজৰাইল বহুত বেছি মানে এইবিলাক বনোৱাত উন্নত দেশ হা, যিবিলাক ধৰক মেকানিকেল কিবা হওক, ড্ৰোন হওক, তাৰপিছত আৰ্ম হওক, এইবিলাক। তো এই হাৰপ ড্ৰোনো ইজৰাইলৰ পৰাই ভাৰতে আনিছিল। এতিয়া ভাৰতততো বাৰু গম পালোঁ পাকিস্তানে কেনেকুৱা ড্ৰোন বাৰু ইউজ কৰে। চাওক, পাকিস্তানৰ লগত মেইনলি টাৰ্কিছ এখন ড্ৰোন আছে, টাৰ্কিছ এগাৰগাৰ্ড চানগাৰ ড্ৰোন বুলি, যিখন ড্ৰোনেৰেই মেইনলি ভাৰতৰ ওপৰত আক্ৰমণ কৰিছিল। তো এছিছগাৰ্ড এই যিখন ড্ৰোন পাকিস্তানে ইউজ কৰিছিল ভাৰতৰ ওপৰত, তুৰ্কীয়ে বনাইছে ক'লোৱে। আৰু এই ড্ৰোনখন বহুত দূৰত উৰিব নোৱাৰে, 25 কিলোমিটাৰ মানৰ ৰেডিয়াছতে আৰু আধা ঘণ্টা মানে উৰি থাকিব পাৰে। ইয়াত আপোনাৰ বন্দুক, তাৰপিছত সৰু সুৰা বোমা চব লৈ যাই পিনে পেলাই দিব পাৰে। কিন্তু ভাৰতৰ ডিফেন্স ছিষ্টেমে এই ড্ৰোনক নিউট্ৰেলাইজ কৰিছিল। এতিয়া কেনেকুৱা ডিফেন্স ছিষ্টেম চাওক, আমি জানোৱে ভাৰতৰ লগত S-400 মিছাইল ডিফেন্স ছিষ্টেম আছে, কিন্তু সৰু সুৰা ড্ৰোন আক্ৰমণৰ কাৰণে এনেকুৱা ডিফেন্স ছিষ্টেম যিবিলাক ডাঙৰ ডাঙৰ মিছাইলৰ কাৰণে বনোৱা হৈছে সেইবিলাক ইউজ নকৰে। তাৰ কাৰণে বিভিন্ন ছিষ্টেম আছে ড্ৰোন হামলা ৰখাৰ কাৰণে। এক নম্বৰটো জামাৰ কিছুমান আছে। চাওক, ড্ৰোন এখন কেনেকৈ উৰে, GPS বা তেনেকুৱা সিহঁতৰহে উৰে। তো জাম কৰি পিনে গোটেই ফ্ৰিকুৱেঞ্চি জাম কৰি দিয়া হয় আৰু ড্ৰোনখনে ৰাস্তা নাপাই পিনে পৰি যায়, এনেকুৱা ছিষ্টেম আছে। তাৰপিছত কিছুমান লেজাৰ লাইট ছিষ্টেম আছে, যে তলৰ পৰা এনেকুৱা ডাঙৰ লেজাৰ কিছুমান মাৰা হয়। আৰু ইণ্ডিয়াৰ নিজা লেজাৰ ডিফেন্স ছিষ্টেম আছে, এনেকুৱা লেজাৰ ছিষ্টেম আছে। বা তাৰ পিছত আছে আৰু ড্ৰোনেৰে ড্ৰোনখনক হামলা, মানে এখন ড্ৰোন পাকিস্তানে পঠাইছে, ভাৰতৰ পৰা এখন ড্ৰোন গৈ পিনে এখন ড্ৰোনক খুন্দা মাৰি দিব আৰু এই ড্ৰোনখন পৰি যাব। আমি ৰাছিয়াৰ পৰা অনা S-400 কথাটো তামাম শুনিলোঁ এইখন যুদ্ধত, মিডিয়াৰ পৰা কিবাৰ পৰা। হয়, বঢ়িয়া ছিষ্টেম এইটো, যিটোৱে আমাক বহুত বচালে। কিন্তু 80% বচাইছে ভাৰতৰ নিজৰ ছিষ্টেমে। আকাশ তীৰ বুলি ভাৰতে বনোৱা এটা এয়াৰ ডিফেন্স ছিষ্টেম, যিটো ছিষ্টেমে পাকিস্তানৰ পৰা অহা বহুখিনি ড্ৰোন, বহুখিনি হামলাক এইবাৰ ৰাখিবলৈ সক্ষম হ'ল। কিন্তু বেছি মিডিয়াই এই আকাশ তীৰৰ কথা কোৱা নাই। এই আকাশ তীৰ বোলা যিটো ছিষ্টেম ৰিয়েল লাইফৰ যুদ্ধত কেতিয়াও ইউজ হৈ পোৱা নাছিল। এইবাৰ যেতিয়া পাকিস্তানৰ লগত ইউজ হ'ল, ভাৰতেও চক খাই গৈছে যে ইমান ধুনীয়াকৈ কাম কৰিছে এই আকাশ তীৰে। যিমান ড্ৰোন আহি আছে, 300-400 ড্ৰোন পাকিস্তানে পঠাই দিছিল, প্ৰতিখন ড্ৰোনক ৰাখিবলৈ সক্ষম হয় এই আকাশ তীৰ বা বেলেগ বেলেগ এয়াৰ ডিফেন্স ছিষ্টেম। অনলি আকাশ তীৰ বুলি নহয়, ইয়াত বেলেগ বেলেগ ছিষ্টেম। কিছুমানে ৰেডাৰ জাম কৰিছে, কিছুমানে ড্ৰোন গৈছে, ইভেন S-400 পাকিস্তানৰ পৰা অহা ডাঙৰ ডাঙৰ মিছাইল ৰাখিবলৈ সক্ষম হৈছে, বেলেগ বেলেগ ৰাখিবলৈ সক্ষম হ'ল আমাৰ এই এয়াৰ ডিফেন্স ছিষ্টেম, যি ছিষ্টেমৰ কাৰণে আজি ভাৰত ইমান সুৰক্ষিত হ'ল। তো এইখিনি হৈছে আমি পাব্লিকে জনা ছিষ্টেম, যি আৰ্মিৰ লগত, এয়াৰফ'ৰ্চৰ লগত, নেভিৰ লগত আছে। কিন্তু পাব্লিকক জানিব নিদিয়েকৈতো বহুত আছে, কাৰণ চব বস্তুটো পাব্লিকে জানিব দিব নোৱাৰে ন, মিডিয়াত দিব নোৱাৰে। সেইবাৰ আৰু কেনেকুৱা আছে, মুঠৰ ওপৰত এইবাৰ যুদ্ধত এইটো তৈয়াৰ হ'ল যে আমি ভাৰত বহুত শক্তিশালী হা। কিন্তু এইবাৰ ভাৰতৰ যুদ্ধখন জাষ্ট এয়াৰফ'ৰ্চেহে কৰিলে বুলি ক'ব পাৰি। ইমান বেছি নেভিৰো ইউজ নহ'ল, ইমান বেছি সিহঁৰ আৰ্মিৰো ইউজ নহ'ল, যে এনেকুৱা গুলিয়াই গুলি পূৰা একদম সেই। যদি ইউজ হ'লহেঁতেন আৰু বা কি কি ওলালহেঁতেন, কেনেকুৱা বা টেংক আছে, কেনেকুৱা বা আৰ্মিৰ অস্ত্ৰ শস্ত্ৰ আছে, সেইফালে বা নেভিৰ কি আছে ভাবি চাওকচোন। তো কিন্তু সঁচাকৈ যুদ্ধই সকলো শেষ কৰি দিয়ে। যুদ্ধ ইমান সেইকে হ'ব নালাগে, কিন্তু একা দিয়ে। তো এইটোৱে আছিল ভিডিঅ'। আশা কৰোঁ আপোনালোকে ড্ৰোনৰ বা সিহঁৰ টেকন'লজি বহুত কথা গম পালে, যি কি আছে।